नमस्कार बंधु अकल ब्रेंड आसाम चेनेलत आपनलोक पुनरबार स्वागतम जानाइछो। आपनार पीएम किसान सम्मान निधि योजनार जदि नाम आसे आपनि जदि आवेदन करिसिले आरो जेहेतु आपनलोके जाने जे ए बोसोरर द्वितीय किस्तिटु 1 आगस्टर परा 10 आगस्टर भितरत दिया कथा आसिले किन्तु एतालोके कारु बेंक एकाउन्टत हुमाय दिया हुआ नाय आरो एतिया हेय टकाटु हुमाबोने नहुमाबो আপুনি পাবনে নেপাব যদি উপায় কেতিয়া পাব সেই বিষয়ে যদি আপুনি জানিব বিচাৰে আপুনি নিজেই চাব পাৰিব নিজেই মোবাইলত চেক কৰিব পাৰিব আপোনাৰ মোবাইলতে চেক কৰিব পাৰিব তো কেনেকৈ চেক কৰিব বলক মই আৰম্ভ কৰি আপোনাক দেখাই দি আছো ভিডিওটো স্কিপ নকৰিব স্কিপ কৰিলে আপোনাক ভালকৈ বুজি নাপাব আপোনাক মোবাইলৰ প্ৰথমে ক্ৰোম ব্ৰাউজাৰ যাব ক্ৰোম ব্ৰাউজাৰত গৈ ফালে पीएम किसान सम्मान निधि लिखी पे सार्च कर दी और मैं लिंक टू वीडियो डिस्क्रिप्शन में दीसूँ आपको तक क्लिक कर पाले ये वेबसाइट आबसाइट आक अपना मैं जूम कर देखा आम इतने भारत जी राज्य आज सको राज्य नाम आज इतना सको स्टेटर नाम आरो আমার প্রথমে কি করব লাগিব সব মই প্রথমেতে এক্সাম্পল হিসেবে এটা দেখাই দি আছো মই গুজরাটত ক্লিক করছো সব ইয়াতে ইনস্টলমেন্ট 1 পেমেন্ট সাকসেস 98% তারপর পেমেন্ট সাকসেস আর টোটাল ডাটা 57,53,596 আৰু এতিয়া আপোনালোকে কি কৰিব লাগিব আপুনি যদি চাব বিচাৰে আপোনাৰ এই বছৰৰ দ্বিতীয় কিস্তিটো চাব বিচাৰে তেনেহলে কি কৰিব লাগিব ইয়াতে ওপৰত চাওক ফার্স্ট ইনষ্টলমেণ্ট আপোনালোকে তাত ক্লিক কৰি ফালে এবিলাক ফার্স্ট সেকেন্ড থার্ড ফোর্থ ফাইভ ফাইভো নহয় আমাৰ একেবাৰে তলত যাব লাগিব সিক্স ইনষ্টলমেণ্ট যিহেতু সিক্স ইনষ্টলমেণ্টটো হ'ল এই বছৰৰ দ্বিতীয় কিস্তি বা এই বছৰৰ দ্বিতীয় কিস্তি আৰু আপোনালোকে এই সিক্স ইনষ্টলমেণ্টত ক্লিক কৰিব ক্লিক কৰাৰ পিছত অলপ লোডিং হ'ব বেলেগ পেজ খোল খাই আহিব এনেকৈ চাওক এতিয়া আপোনালোকে কি কৰিব চাওক ইয়াতে আহি ফালে ইয়াতে বুক এখন ৰাজ্যত দিয়া হৈছে কিন্তু মই এক্সাম্পল হিচাপে ৰাজস্থানত চাই আছোঁ চাওক ৰাজস্থানত ইনষ্টলমেণ্ট দ্বিতীয় কিস্তিটো দিয়া হৈছে ইয়াতে চাওক পেমেন্ট সাকসেস 82% হয়েছে পেমেন্ট সাকসেস হয়েছে আর টোটাল ডাটা 30,11,471 জন ডাটা ইয়াতে চাওক আর ইয়াতে মই অসমতো গৈ আছো বলক অসমত যোৱাৰ পিছত ইয়াতে চাওক অসমত যেতিয়া ক্লিক করিম ইয়াতে চাওক দ্বিতীয় কিস্তিটো ইয়াতে ইনষ্টলমেণ্ট 6 পেমেন্ট সাকসেস 0% পেমেন্ট সাকসেস 0 টোটাল ডাটা 14,228 আৰু এতিয়া আসল কথাটো হ'ল এতিয়া আপোনালোকে টকাটো কেতিয়া পাব আমাৰ যিহেতু মই আপোনালোকক দেখাইছোঁ আমাৰ অসমত এতিয়ালৈকে দ্বিতীয় কিস্তিটো সোমোৱা নাই ইয়াতে 00 দেখুৱাই আছে তো আসল কথা হ'ল আপোনালোকে কেনেকৈ চাব যে আপোনাৰ দ্বিতীয় কিস্তিটো টকা কেতিয়া সোমাব তো চাওক মই ইয়াতে জুম কৰি দেখাইছোঁ আপোনালোকক এই তলত চাওক ফাইনেন্সিয়েল ইয়াৰ 2020-21 ইয়াতে প্ৰথম কিস্তিটো পাইছে এপ্ৰিলৰ পৰা জুলাইৰ ভিতৰত আৰু এতিয়া দ্বিতীয় কিস্তিটো পাব কেতিয়া চাওক ইয়াতে তলত আগষ্ট আৰু নৱেম্বৰ এই দুই মাহৰ ভিতৰত এই আগষ্টৰ পৰা নৱেম্বৰ মাহৰ ভিতৰত এই দ্বিতীয় কিস্তিটো পাব আৰু আৰু এটা কিস্তি হ'ব যিহেতু বছৰত তিনিটাকৈ কিস্তি দিয়া হয় পিএম কিষাণ সম্মান নিধি যোজনাত 6,000 টকা পোৱা যায় বছৰত তো এইটো তিনি ভাগ কৰি ফালে ধৰক তিনিবাৰ দিয়া হয় 2,000-2,000 আর আপনাদের এই দ্বিতীয় কিস্তিটা আগস্টের পর নভেম্বর মাসের ভিতর পাই যাব তো আর আর একটা কিস্তি বেলেগ হিসাবে দিয়া হব দি দিব তো ভিডিওটি মানে আসলে যদি চাওক ভিডিওটি মই আপনাদের বুঝাইছো আর যদি ভিডিওটি আপনাদের নিশ্চয় বুঝি পাইছে ভিডিওটি যদি ভাল লাগে বা আপনার কোনো কামত আহে তাহলে লাইক আর শেয়ার করে দিব আর আমার চ্যানেল যদি নতুন আছে তাহলে সাবস্ক্রাইব করা নাই তাহলে সাবস্ক্রাইব করে বেল আইকনটি বজায় দিব কারণ মই এনেকা ধরনের ভিডিও আপনাদের আনি থাকিম আপনাদের সকলোতকৈ আগত নোটিফিকেশনের জড়িয়ে পাই থাকিব